নমস্কাৰ বন্ধুসকল, মই দীপাংকৰ পৰা ৱেলকাম টু মাই চেনেল। বন্ধুসকল, মই আজি এজন ব্যক্তিৰ কথা ক'ম যিজনে মাত্ৰ 5,000 টকা খৰচ কৰি পেলাই এতিয়া প্ৰতিমাহে তেওঁ প্ৰায় 10,000 টকাকৈ ইনকাম কৰি আছে। আজি মই তেওঁৰ ওপৰতে ভিডিঅ'টো বনাইছো। কথাটো এনেকুৱা হ'ল যে বহুত দিনৰ আগতে মোক তেওঁ সুধিছিলে যে মই এখন মুৰ্গী ফাৰ্ম খুলিব বিচাৰো, কিমান টকা লাগিব। আৰু তেতিয়া মই তেওঁক কৈছিলো যে ফাৰ্মখন খুলিবলৈ কি হ'ল, প্ৰথমতে তোমাক ঘৰটো বনাব লাগিব, তাৰপিছত কি পোৱালি আনিব লাগিব, আৰু মুৰ্গী বিক্ৰী কৰালৈকে কিনা দানা কিনি খুৱাব লাগিব, গোটেই টকা অলপ লাগিব। আৰু তেতিয়া মোক তেওঁ কৈছিলে যে মোৰতো ইমান টকা নাই, মোৰ হাতত এতিয়া 10,000 মান টকা আছে, এতিয়া মই কি কৰোঁ 10,000 টকা। তেতিয়া মই তেওঁক ক'লো যে তুমি মুৰ্গী ফাৰ্ম খোলাতকৈ এটা কাম কৰা যে তুমি এটা ইনকিউবেটৰ আনি পেলাই পোৱালি বিক্ৰী কৰা, পোৱালি উলিয়াই পেলাই। আৰু তেওঁ মানে মোৰ কথা মতে কি কৰিলে, সৰু সৰু এনেকুৱা দুটা ইনকিউবেটৰ আনিলে, এটাত 100টা পোৱালি কণী দিব পৰা, আৰু 5,000 মান টকা দি এটাত 2,500 নে 2,200 তেনেকে দি পেলাই দুটা ইনকিউবেটৰ আনি পেলাই দুটাতে 200 পোৱালি উলিয়াই বিক্ৰী কৰিবলৈ ধৰিলে। আৰু এটাত 100কে ধৰে, দুটাত 200কে, প্ৰতিমাহে 200 পোৱালি তেওঁ বিক্ৰী কৰে, আৰু এটা পোৱালি প্ৰায় 45 টকা 50 টকা দামত বিক্ৰী কৰি তাৰ প্ৰায় 9,000-10,000 টকা প্ৰতিমাহে ইনকাম কৰে। আৰু দুদিনমান আগত তেওঁ মোক মেছেজ দিছে যে এতিয়া মই পোৱালি বিক্ৰী কৰাৰ লগতে ইনকিউবেটৰো নিজে বনাই পেলাই বিক্ৰী কৰোঁ। মই কথাটো শুনি ভাল লাগিলে, আৰু সেইটো আপোনালোকক জনাওঁ বুলি ভিডিঅ'টো বনালো যে যিহেতু বৰ্তমান মুৰ্গী ফাৰ্মৰ চাহিদাটো বহুত বাঢ়িছে, আৰু বহুতে মুৰ্গী ফাৰ্ম খুলিব বিচাৰিছে বা কৰিছে, আৰু সেইকাৰণে তাৰ পৰিমাণে কি হ'ল, পোৱালিও বিচাৰিছে। আৰু মোৰ প্ৰতিটো ভিডিঅ'ত আপুনি চাব পাৰে যে বেছিভাগ কমেণ্ট এটাই আহে যে পোৱালি ক'ত পাম। গতিকে আপোনাৰ যদি এখন ফাৰ্ম খুলিব পৰাকৈ টকা নাই, তেতিয়াহ'লে আপুনি যদি এনেকুৱা ইনকিউবেটৰৰ সহায়ত পোৱালি বিক্ৰী কৰাৰ ব্যৱসায়টো আৰম্ভ কৰে, তেতিয়াহ'লে খুব কম খৰচতে এটা লাভৱান ব্যৱসায় হিচাপে আপুনি কৰিব পাৰিব, লাভ উপাৰ্জন কৰিব পাৰিব। আৰু এইটো যে কেৱল পুৰুষসকলে কৰিব পাৰিব তেনেকুৱা নহয়, মহিলাসকলেও বা যিকোনো সৰু ডাঙৰ সকলোৱে কৰিব পৰা এটা ব্যৱসায়। গতিকে আপুনি যদি বিচাৰে এনেকুৱা মুৰ্গী পোৱালিৰ ব্যৱসায় কৰিবলৈ, আৰু এনেকুৱা ঘৰত বনোৱা ইনকিউবেটৰ যদি আপোনাক প্ৰয়োজন হয় বা আপুনি কিনিব বিচাৰে, তেতিয়াহ'লে এই যুৱকজনৰ পৰা আপুনি কিনিব পাৰিব। তেওঁ যিহেতু এজন অসমীয়া আমাৰ নতুনকে ব্যৱসায় এটা আৰম্ভ কৰিছে, গতিকে তেওঁৰ পৰা যদি কিনি পেলাই তেওঁকো আগবঢ়াই নিয়াত সহায় কৰে, তেতিয়াহ'লে নিশ্চয় ভাল কথা হ'ব। যদি তেওঁৰ পৰা এনেকুৱা ইনকিউবেটৰ যদি আপুনি কিনিব বিচাৰে, তেতিয়াহ'লে মোক আপুনি কমেণ্ট কৰিব, মই তেওঁৰ নাম্বাৰটো দি দিম, আপুনি যোগাযোগ কৰি পেলাই কিনিব পাৰিব, আৰু এটা লাভজনক ব্যৱসায় আপুনি কম টকাতে আৰম্ভ কৰিব পাৰিব। আৰু এটা কওঁ যে মোৰ চেনেলটোত যিমান ছাবস্ক্ৰাইবাৰ আছে, সকলো লোকে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ নোযোৱা হৈছে, কিবা এটা প্ৰব্লেম হৈছে, হয়তো গম নাপায়, কাৰণ মই বহুদিন ভিডিঅ' দিয়া নাছিলোঁ, তাৰ কাৰণে হয়তো মোৰ নটিফিকেশ্যনবিলাক যোৱা নাই। যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা